মানুহগৰাকী যে ঢুকালে তেখেতৰ মূল কাৰণটো আমি হতাশগ্ৰস্ততা বুলিয়ে ভাবিছোঁ। কাৰণ আজি দুমাহৰ আগত তেওঁ ডাঙৰ ল'ৰাটো নদীত পৰি ঢুকাইছে। তেওঁ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিছিলে, ৰিজাল্ট বহুত ভাল কৰিছে ল'ৰাটোৱে। তাৰপিছত এতিয়া ল'ৰা সৰু ল'ৰা দুটা আছে, মানুহজন আছে, যথেষ্ট দৰিদ্ৰ পৰিয়াল, গতিকে তেওঁ মানসিকভাৱে যথেষ্ট ভাগি পৰিছে আৰু ডাঙৰ ল'ৰাটো হেৰাই যোৱাৰ পিছত। ইফালে দাৰিদ্ৰতায়ো যথেষ্ট তেওঁলোকক মানে যথেষ্ট মানে ভাঙি পেলাইছে। গতিকে আমি সেইটো দিশৰ পৰা তেনেধৰণেই ভাবোঁ যে হতাশগ্ৰস্ততাই তেওঁক এই আত্মহত্যা কৰিবলৈ আচলতে উৎসাহ দিলে।